ভালপোৱাৰ বৰষুণ জাক। ৰচনা অবিনাশ কলিতা। পাঠ জুহি বায়ন আৰু অবিনাশ কলিতা। অৰ্ধবাটৰ অকলশৰীয়া পথিকজন হৈ ৰম নেকি? স্মৃতিবোৰ সাৱটি খোজ দিব লাগিব নেকি ৰক্তাক্ত চকুলৰ দুৰ্গম পথত? নে হাঁহিৰ ফুলবোৰ হেৰাই যাব মদাৰৰ পাকত? তুমি কিয় এনে হলা? এতিয়া জানো তোমাৰ ভাল নালাগে কাজলৰ ভাষাবোৰ, নাকফুলিত ফুলা অভিমানবোৰ, ৰঙা ৰঙা লিপষ্টিকৰ স্পন্দনবোৰ, জোনাকত সৰা বৰষুণবোৰ? সঁচাকৈ সলনি হলা নেকি? থেত নহয় অ', উদ্বিগ্ন হৈ পৰোঁ কেতিয়াবা, ভয় যেন অনুভৱো হয় কেতিয়াবা। কি জানিবা তোমালোকৰ বিলাসিতাৰ ধোঁৱাবোৰে মুখ ধূকৰ কৰি পেলায়, ধৰ্মান্তৰে ডুবাই পেলায় ভালপোৱাৰ ৰঙা বেলিটো। তুমি সঁচাকৈ পাগল হলা নে পাহৰি পেলালা ভালপোৱাৰ লাহতি খোপাত গুজি দিয়া বিশ্বাসৰ ফুলপাহৰ কথা, য'ত নাছিল কোনো নিৰাশাৰ ব্যথা? নে সেইবোৰ আছিল অভিনয়ৰ নিচা? উশাহ হেৰাই যাব খোজে জানা তুমি অবুজ হ'ব চেষ্টা কৰিলে। আশাৰ জোনাকত বিশ্বাসৰ তৰাবোৰ টুকুৰা টুকুৰ হৈ ভাঙি পৰে, ডাৱৰবোৰে অন্ধকাৰৰ প্ৰেমত মাতাল হৈ কান্দিব ধৰে। চোৱা, তোমাৰ এই কথাবোৰৰ হেলডালক বেছি খহনি খাব নিদিবা। কিজানিবা সেইডালে আহি মোৰ বুকুতে বহে, উশাহৰ ডিঙা উলটি পৰে আধাতে। ভুলতো নাভাবিবা তেনেকৈ, ছায়াই জানো কেতিয়াবা থাকে দেহক এৰি থৈ? সখীয়তীজনীয়ে পুৱতিতে জগাই দিয়ে তোমাৰ কথা কৈ কৈ, নিশাৰ সপোনবোৰো আধৰুৱা হৈ ৰয় তুমি নহালৈ। তোমাৰ ভালপোৱাৰ পোহৰতেই মই ছবি আঁকো সপোনৰ। তোমাৰ বিশ্বাসৰ হাতত খোজ দি পাৰ কৰিছোঁ বাট হেঁপাহৰ। তোমাৰ হাঁহিৰ ৰাগীয়ে ৰং ঢালিছে মোৰ প্ৰতিটো উশাহত, আৰু ফাগুন নমাই আনিছে এন্ধাৰৰ দেহত। মই শেৱালিজনী হৈ ৰম, তুমি নিয়ৰ কণাটো হৈ উমলিবা মোৰ মৃতদেহৰ আশ্ৰয়ত। তুমি বেতাল হৈ হ'লেও ৰ'বা, তথাপিও তুমি হৈ থাকিবা, অচিনাকি হ'ব চেষ্টা নকৰিবা। মোৰ বিশ্বাস সাৰিলৈ গোপনে খোজ পেলাবা হৃদয় দুৱাৰত। পলে পলে হেঁচা মাৰি ধৰে